মঙ্গলদৈত এগৰাকী মহিলাই মোক চুমা খালে, মহিলাগৰাকীক মই হাতত গৈছো। আমাৰ চেনেলক অধিক ভিডিঅ' পাবলৈ ছাবস্ক্রাইব বাটনটো ক্লিক কৰক, লগতে ঘণ্টা বাটনটো বজাই দিয়ক। ধন্যবাদ। হেল্ল' ভিউৱাৰ্ছ, কেনে আছে আপোনালোক? আশা কৰোঁ সকলোৱে ভালে আছে। বন্ধুসকল, আপোনালোকে হয়তো নিশ্চয় জানে এইবাৰ নিৰ্বাচনত বিজেপিৰ অসমত প্ৰচাৰ অভিযানত বিশেষ ভূমিকা লৈছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰোড শ্ব'ত অংশগ্ৰহণ কৰি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বিশেষ চৰ্চিত হৈছিল হিমন্ত বিশ্ব শৰ্মা। হিমন্তৰ ডান্স বুলি বিশেষ জনপ্ৰিয়তা লাভ কৰিছিল ছ'চিয়েল মিডিয়া আৰু নিউজ চেনেলসমূহত। কিন্তু ৰোড শ্ব' কৰি থকাৰ সময়ত হিমন্ত বিশ্বৰ লগত ঘটিছিল কিছুমান বিশেষ আমোদজনক ঘটনা। সেই বিষয়ে আজি আমি আপোনালোকক জনাম ক'ত কিদৰে কেনেধৰণৰ ঘটনা ঘটিছিল। বন্ধুসকল, পোনপ্ৰথমে যোৰহাটত পাইলট প্ৰজেক্ট হিচাপে হিমন্ত বিশ্ব শৰ্মাই ৰোড শ্ব' কৰিছিল আৰু যি যথেষ্ট সমাদৰ লাভ কৰিছিল। তাৰ পাছতে সমগ্ৰ অসমতে ৰোড শ্ব' কৰাৰ সিদ্ধান্ত লৈছিল হিমন্ত বিশ্ব শৰ্মাই। মঙলদৈ ৰোড শ্ব'ত হিমন্ত বিশ্বৰ লগত ঘটিছিল এক আজব ঘটনা। এই সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাই ছৈয়দ জাৰিৰ হুছেইনৰ সৈতে নিউজ লাইভত এটা ইণ্টাৰভিউ লৈছিল, যিটো ইণ্টাৰভিউত তেখেতে কি কৈছিল জানি লওঁ আহক। মই মানে আপুনি ভাবিব নোৱাৰে, সাধাৰণতে গাভৰু ছোৱালী, বিয়া হোৱা বোৱাৰী মানুহ, ইট ইজ নট এক্সেপ্টেড যে আহি পেলাই আপোনাৰ গালত চুমা খাব। কাৰেক্ট, ইন আৱাৰ ছ'চাইটি ইজ নট এক্সেপ্টেড মোক আহি চুমা খাইছে। তেতিয়া মই বাইদেউজনীক সুধিছোঁ, বাইদেউ গালত, কৈছে তুমি মোৰ ভাইটি হয় নহয়, হোৱাট ইজ হাৰ্ম। মঙলদৈত এগৰাকী মহিলাই মোক চুমা খালে, মহিলাগৰাকীক মই হাতত গৈছোঁ, এনেই ধেমালি কৰি ক'লোঁ যে বাইদেউ মোক কিয় চুমা খাইছে টিভিত, কৈছে তুমি মোৰ ভাইটি হয় নহয়, ভাইটিক চুমা খোৱাত কি মাৰ বাধা। বন্ধুসকল, ইয়াৰ পাছতে আন এখন জনসভাত হিমন্ত বিশ্ব শৰ্মাক এগৰাকী মুছলিম মহিলাই দুবটল গাখীৰ আগবঢ়াইছিল। সেই সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাই কি কৈছিল চাই লওঁ। এগৰাকী মহিলাই গাখীৰ দুবটল লৈ আহিছে আৰু আপুনি সভাত গাখীৰখিনিক লগে লগে গ্লাছ এটাত ঢালি পেলাই খাই দিছে। তো প্ৰশ্নটো হৈছে যে হাউ ডু ইউ ন সেইগৰাকী মানুহ সেই গাখীৰখিনি, এনিথিং কেন কুড হেভ বিন ডান, কুড হেভ হেপেন। আপুনি চিম্বলিক চাব, যি দুগিলাচ গাখীৰ দুবটল গাখীৰ লৈ আহিছিল সেই মানুহগৰাকী মুছলিম মানুহ, উইথ বোৰখা। চ' অবভিয়াছলি মোৰ মনত এইটো চিন্তা আহিব লাগিছিল যে এই কিবা এটাটো, চি মে নট বি আৱাৰ ছাপৰ্টাৰ, তাত পয়জনো থাকিব পাৰে, বিষো থাকিব পাৰে। কিন্তু মোৰ ইনষ্টিংটত এটা কথা মই ভাবোঁ যে আজি আমাৰ হাতেদি কোনো মানুহৰ অন্যায় হোৱা নাই। কাৰোবাৰ যদি অটল অমৃত অভিযান পাইছে, কোনোবাই যদি উজ্বলা গেছ পাইছে, কোনোবাই যদি আজি ট্ৰিপল তালাক ইছ্যুত ৰিলিফ পাইছে, কোনোবাই যদি আজি ফ্ৰী এডমিশ্যন পাইছে, সেইকাৰণে মোৰ নিজৰ ধাৰণাটো হ'ল যে যদি মুছলিম লিডাৰ্ছখিনি নোসোমায় তেতিয়াহ'লে ভোটাৰ্ছ আমাৰ লগত আছে। গতিকে বন্ধুসকল, আশা কৰোঁ আপোনালোকে গম পালে কেনেধৰণৰ কি ঘটনা ঘটি গৈছিল হিমন্ত বিশ্ব শৰ্মাৰ ৰোড শ্ব'ত। বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ধন্যবাদ।